Thank you. Lagi pada hati kok kita. Sini aku promosi sini, kita 1962
1967 Unesco Hatsun Hatsosti Sonot Deo Bhadoras Dabuti Hoisil Gotike Dr. Sarvapalli Radhakrishnan Ezan Swanamdhanyo Byakti Asil Ezan Kriti Shikshak Asil Tumar Gotike Tekhetor Hei Janmadintur Pobitro Horonot Amar Sokoloi Aji Ki Kore Shikshak Divas Udjapon Kore Ei Shikshak Divasor Falswarupe Chhatro Chhatri Aru Shikshakor Majot Ek Nibir Modhur Somporko Gori Uthe Tumaloke Eta Kotha Janiba Je পিতৃমাতৃয়ে তোমালোকক কি কৰিছে পৃথিৱীৰ পোহৰ দেখুৱাইছে আৰু আমি শিক্ষাগুৰু সকলে তোমালোকক জ্ঞানৰ পোহৰ দেখুৱাইছো গতিকে শিক্ষাগুৰু আৰু পিতৃমাতৃ তোমালোক সকলোৰে বাবে সমান শিক্ষাগুৰুক তোমালোকে সন্মান কৰিবা পিতৃমাতৃক শ্ৰদ্ধা ভক্তি যিদৰে কৰা এইদৰে তোমালোকে ভৱিষ্যত জীৱনতো শিক্ষাগুৰুক সন্মান কৰিবা শিক্ষাগুৰুক কেতিয়াও কোনো ক্ষেত্ৰতে তোমালোকে অন্তৰ আঘাত পোৱা কথা নকবা যাতে শিক্ষাগুৰু সকলে সদায় আনন্দ মনেৰে তোমালোকক শিক্ষা দান কৰিব পাৰে বহু কষ্ট কৰি তোমালোকক শিক্ষক সকলে শিক্ষা দান কৰায় গতিকে তোমালোকে শিক্ষক সকলক সন্মান কৰিবলৈ শিকাবা আৰু ভৱিষ্যত আৰু তোমালোকে আগুৱাই যা আৰু আগুৱাই যোৱা তাৰ বাবে আমাৰ সদায় মৰম আছে তোমালোকক মই এটা মহাভাৰতৰ কাহিনী কওঁ না কি হৈছিল যেতিয়া কৰ্ণ আৰু একলব্য তেওঁলোক পুত্ৰ পুত্ৰ আছিল পুত্ৰ পুত্ৰ মিনছ তেওঁলোক এটা লোৱাৰ ক্লাছৰ পৰা আহিছিল গতিকে তেওঁলোকৰ গুৰু দ্ৰোণাচাৰ্যই শিক্ষা ল'বলৈ দিয়া নাছিল মানে যেতিয়া অৰ্জুন অর্জুন যুধিষ্ঠিৰ ভীম নকুল সহদেৱ আজি আদি য'ত শিক্ষা গ্ৰহণ কৰিছিল তাক কেতিয়াও কৰ্ণ আৰু একলব্য শিক্ষা দান কৰিবলৈ দিয়া নাছিল এই একলব্য প্ৰধানকৈ একলব্য একলব্য নিজ জাতি এজন ছাত্ৰ আছিল গতিকে তেওঁ যেতিয়া দ্ৰোণাচাৰ্যই ক'লে যে মই তোমাক শিক্ষা দান কৰাব নোৱাৰো তেতিয়া তেওঁ কি কৰিলে যে দ্ৰোণাচাৰ্যৰ এখন প্ৰতিমূৰ্তি দ্ৰোণাচাৰ্যৰ এখন ছবি তেওঁ কি কৰিলে মুখৰ সন্মুখত আঁকি ল'লে আঁকি লৈ তেওঁ তাক ধনুবিদ্যা শিকিলে আৰু যেতিয়া তেওঁ ধনুবিদ্যাত ইমানেই পাকৈত হ'ল যে দ্ৰোণাচাৰ্যৰ ভাবিছিল যে অৰ্জুনকে দেখোন এতিয়া একলব্য বেছি ধনুবিদ্যাত পাকৈত হৈ যাব গতিকে তেওঁ কি কৰিলে একলব্যৰ জুখি চাবৰ বাবে দ্ৰোণাচাৰ্যই ক'লে যে মোৰ পৰা তুমি যিহেতু শিক্ষা দান ল'লা এতিয়া মোক তুমি কি কৰিবা মোক তুমি দান দিয়া গুৰু দক্ষিণা দিয়া একলব্যই তেতিয়া কি কৰিলে সেই সময়ত ছাত্ৰই শিক্ষকৰ কথা ইমানেই মানিছিল গুৰু আছিল তোলত শিক্ষা দান কৰিছিল ছাত্ৰ ছাত্ৰীক ইমানেই গুৰু সন্মান কৰিছিল একলব্যই বিচাৰিছিল যে গুৰুদেৱ আপোনাক মই কি দান দিম একলব্যই ক'লে দ্ৰোণাচাৰ্যই ক'লে যে তোমাৰ হাতৰ গুহা আঙুলিটো মোক দান দিয়া তেতিয়া একলব্যই লগে লগে কি কৰিলে তেওঁ গুহা আঙুলিটো কাটি গুৰুজনাৰ শিষ্যত অৰ্পণ কৰিলে আৰু তেতিয়াৰ পৰা একলব্যই ধনুবিদ্যাত পাকৈত হ'ব নোৱাৰিলে কিয় যিহেতু আঙুলিটো যেতিয়া কাটি দিলে তেতিয়া ধনুবিদ্যাত পাকৈত হ'ব নোৱাৰিলে কিন্তু দ্ৰোণাচাৰ্যই সেইটো ৰাজনীতি কৰিলে আমি শিক্ষকসকলো তেনেকুৱা হ'ব নালাগে সকলো ছাত্ৰ ছাত্ৰী আমাৰ মনত সমান তোমালোকক আমি সমানেই মৰম কৰোঁ সকলোকে সমানেই তোমালোক আগুৱাই যোৱা তোমালোকৰ ওপৰত ধনী দুখীয়া উচ্চ নিচ আমি শিক্ষাগুৰুসকলৰ কোনো কথা নাই শিক্ষাগুৰুসকলে সকলোকে সমানেই মৰম কৰোঁ যেনেদৰে তোমালোকৰ পিতৃ মাতৃয়ে পাঁচটা সন্তান বোলো সকলোকে সমানে মৰম কৰে গতিকে সেই তোমালোক সকলো মোৰ মানত সমান মোৰহে নালাগে সকলো শিক্ষাগুৰুৰ মানতে কণা সমান গতিকে ময়ো আজি সেই থুৰতে যিসকল স্বনামধন্য শিক্ষাগুৰুৱে আজি মোক এইখিনি বাট পোৱালেহি মোক জ্ঞানৰ পোহৰেৰে স্কুলৰ পৰা নিম্ন প্ৰাথমিক বিদ্যালয়ৰ পৰা হাইস্কুলৰ পৰা মহাবিদ্যালয়ৰ পৰা বিশ্ববিদ্যালয় পৰ্যন্ত মই যাৰ প্ৰেৰণা শিক্ষা গ্ৰহণ কৰিবলৈ পালোঁ এইসকল শিক্ষাগুৰুৰ থুৰতে আজি মই শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু সদৌ শেষত আজি আমাৰ এই গৃহত তোমালোকে পবিত্ৰ কৰিলা তোমালোকে আজি শিক্ষক দিৱস উদযাপন কৰিলা শিক্ষক দিৱস উদযাপন কৰাৰ সমূহ ছাত্ৰ ছাত্ৰীলৈ মই মোৰ মৰম আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ বহুতো আশীৰ্বাদ জ্ঞাপন কৰিছোঁ তোমালোক আগুৱাই যোৱা এতিয়া যদি তোমালোকে তোমালোকৰ কিবাকিবি নিজৰ নিজৰ কবিতা আবৃত্তি কৰা ৰাইজ পঢ়া তোমালোকক মই অকণমান সময় দিছোঁ তোমালোকে কৰিব পাৰা ধন্যবাদ এটা ৰাইজ এটা পঢ়া